আমাৰ দৰ্শকসকলক গুৱাহাটী টাইমছৰ ৱেবছাইটত এই ভিডিঅ'টোত স্বাগতম জনালোঁ আৰু যোনে এতিয়ালৈকে গুৱাহাটী টাইমছ কি হয় গম নাপায় কাইণ্ডলি www.guwahatitimes.com ক্লিক কৰি তাতে ডিটেইলছটো চাই ল'ব পাৰে। এইটো এটা অনলাইন ৱেব পৰ্টেল হয় য'ত আপোনালোকে লেটেষ্ট নিউজ আপডেটছ পাব। এতিয়া আমি আহোঁ আমাৰ মেইন টপিকত। NRCৰ ডিটেইলছ চাবৰ কাৰণে গভৰ্ণমেণ্টে আমাক 7টা ৱেবছাইট দিছে। এই 7টা ৱেবছাইট আপোনালোকে ডেছক্ৰিপশ্যনত চাব পাৰে এটা এটাকৈ ক্লিক কৰি। যিকোনো এটা ৱেবছাইট আপুনি চিলেক্ট কৰিব পাৰে যোনটোত আপুনি গ'লে NRCৰ নিজৰ তথ্যখিনি চাব পাৰিব। এতিয়া আমি গৈছোঁ nrcassam.nic.in ৱেবছাইটটোত। তাতে অহাৰ পিছত এনেকুৱা ৱেবছাইট খুলি যাব। আপুনি যিকোনো ৱেবছাইট খোলক ৱেবছাইটে খোল খাব আৰু এনেকুৱাই আপোনাক দেখাব। ইয়াতে লিখা আছে ক্লিক হিয়াৰ টু চেক দি ষ্টেটাছ অফ ইয়ৰ ARN। চ' ARN কি হয় আপোনালোকে গমেই পায়। ARN নাম্বাৰেৰে আপোনালোকে আপোনালোকৰ NRCৰ তথ্যসমূহ চাব পাৰে। চ' ইয়াতে অহাৰ পিছত আপোনালোকে এইটোত ক্লিক কৰি দিব যোনটো গ্ৰীণ চিম্বল আছে। ক্লিক কৰাৰ পিছত NRCৰ মেইন ৱেবছাইটটোলৈ আপোনাক ৰিডাইৰেক্ট কৰা হ'ব। আপুনি যিকোনো ৱেবছাইটৰ পৰা চাওক এই ছেম ৱেবছাইটে খুলিব। ইয়াতে আপোনাক বিচাৰিব আপোনাৰ ARN নাম্বাৰ আৰু এটা কেপচা। চ' ARN নাম্বাৰটোতো আপোনালোকে গম পায়। কেপচাটো মই কৈ দিওঁ। কেপচা এটা নাম্বাৰ থাকিব তাতে ইচ এণ্ড এভৰি টাইম যোনটো ডিফাৰেণ্ট নাম্বাৰ আহে। আপুনি কেপচাটো মাৰি যেতিয়া ছাবমিট কৰি দিব আপোনাৰ NRC ডিটেইলছটো এনেকৈ আহি যাব। মই ব্লাৰ কৰি দিছোঁ বিকজ মই আপোনালোকক মোৰ NRC ডিটেইলছটো এতিয়া দেখাব বিচৰা নাই। চ' আপোনালোকে চাব পাৰিছে এটা ARN নাম্বাৰ মাৰিলে গোটেই ফেমিলিটোৰ ডিটেইলছ আহি যায়। আৰু যোনে এতিয়ালৈকে ইউটিউবত আমাৰ যোনটো চেনেল আছে সেইটো চোৱা নাই য'ত আমি লেটেষ্ট নিউজ আপডেটছ দি থাকোঁ সেইটো চাই ল'ব পাৰে। তাতে আমাৰ লেটেষ্ট আপডেটছ NRC ৰিলেটেডো বহুত আছে। তেনেকৈ আপোনালোকে ৰেগুলাৰলি যদি ছাবস্ক্ৰাইব কৰে ডিটেইলছ পাই থাকিব। আৰু তাৰ বাহিৰে মই কওঁ NRC বহুত ইজি প্ৰচেছ হয়। ARN নাম্বাৰ চেক কৰা আপোনালোকে এনেকৈ পেজটো খোলাৰ পিছত তাৰে পৰা ডাউনলোডো কৰি ল'ব পাৰে। আৰু আমাৰ টুইটাৰতো একাউণ্ট আছে গুৱাহাটী টাইমছ। আপোনালোকে যদি এতিয়ালৈকে লাইক কৰা নাই ফ'ল' কৰা নাই আপোনালোকে যাব পাৰে ফ'ল' কৰিব পাৰে ফৰ লেটেষ্ট নিউজ আপডেটছ। আৰু তাৰ বাহিৰে আমাৰ এনেকৈ ফেচবুকত পেজ আছে আৰু ইনষ্টাগ্ৰামতো পেজ আছে যোনবোৰৰ ডিটেইলছ মই আগলৈ ভিডিঅ'টোত দি থাকিম। আৰু এটা কথা ক'ব বিচাৰিছোঁ যাৰ নাম NRCত এতিয়ালৈকে অহা নাই তেখেতলোকে একো চিন্তা কৰিব নালাগে বিকজ এনেকৈ গভৰ্ণমেণ্টে আমাক বহুত ছাপৰ্ট কৰি আছে। যোনবোৰ মানে পদ্ধতিৰে আমি আমাৰ যদি ডকুমেণ্টছ আছে যোনবোৰ আগৰবাৰ ছাবমিট কৰিছিলোঁ সেইবোৰ লৈ যদি আমি NRC অফিচত যাওঁ আমাৰ NRC ডিটেইলছবোৰ আপডেট কৰা হ'ব। চ' থেংক ইউ গাইজ ফৰ ৱাচিং দিছ ভিডিঅ'। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে আৰু এনেকুৱা আপডেটছ বিচাৰিছে যাতে ফিউচাৰলৈও পায় তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।